আমাৰ ঘৰৰ সামগ্ৰিক পৰিৱেশ আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ। মানে অহাকালি এটি ঘৰত সৰুকৈ অনুষ্ঠানৰ আয়োজন কৰিছোঁ আৰু তাৰে যা যোগাৰ চলি আছে। কাম সকলো ফালে পৰি আছে। এইফালে মাছ ভজা কাম আৰম্ভ কৰিছে, এইফালে তামোল আৰু এয়া বাজিছে 4টা আবেলি। মাত্ৰ ভাত খালোঁ। মানুহ মাতা হৈ গ'ল, হৈছে শেষ। এতিয়া আৰু কি কাম বাকী আছে? এইফালে তামোল কেইটা আৰু এইফালে মাছ ভাজা আৰম্ভ হৈ গৈছে। ৰান্ধনি বহক, আপুনি এতিয়া ভাজক, মাছখিনি ফ্ৰাই কৰক। ঠিক আছে, আহক বহক। 1 নম্বৰ আমাৰ ননদ। এই ননদ নাথাকিলে একো কাম নহয়। এটা হ'ল আমাৰ একদম ব্যস্ত। পিঠা, ইফালে মাছ ভজা। কিমান আছে আৰু মাছ ভাজিবা? আছে? অঁ, বহুত আছে না? হ'ব দে, লাহে লাহে কৰি থাক। নৰম হৈছে না? পোৱা পিঠা, মালপোৱা লগত 1 কাপ গাখীৰ চাহ, লগতে আকৌ 2খন জেলেপি। অঁ, আৰু জেলেপি, বাপৰে। এইফালে বজাৰ সমাৰ ৰেডি। এয়া হৈছে আমাৰ মন্দিৰ। অহাকালি গোপনী নামৰ আয়োজন কৰা হৈছে। এয়া আপোনালোকে গোপনী নাম কোনে কোনে জানে প্লিজ কমেণ্ট এটা কৰি দিব। এয়া মোৰ মন্দিৰটো। তাৰ কাৰণে বুট মুগ ৰেডি কৰা হৈছে, তিয়াই থোৱা হ'ল। আৰু এয়া ৰাজবংশী গামোচা আনিছোঁ 20খন। এয়া এইফালে সম্পূৰ্ণ ৰেডি, থাল বাচন গোটেইখিনি ৰেডি কৰা হ'ল। এয়া আৰু ৰেডি হৈ আছে নাৰিকল দি পেলাই চাউলৰ লাড়ু। এইখিনি বইল কৰা হ'ব। বইল কৰি অহাকালিৰ কাৰণে ৰেডি কৰি আছোঁ। পিঠা হৈ গ'ল, মাছ ভজা হৈ গ'ল। বহুত কাম এতিয়া আৰু বাকী আছে। ইয়াতে আজি ভিডিঅ'টি শেষ কৰোঁ। অহাকালি পুনৰ অন্য এটি ভিডিঅ'ৰ সৈতে লগ পাম। আজিলৈ তেন্তে আহোঁ, বাই বাই। কল্পনা একবাৰ এইফালে চাই দিয়া। বাই বাই, থেংক ইউ। আহোঁ, বাই বাই।